हेलो गाइज वेलकम बैक टू माई यूट्यूब चैनल और आज आपलोक मैं देखने चेष्टा करिम एखन गाड़ी पेइंट करिले की प्रोसेस करिब लागिब और केनेকৈ करे सम्पूर्णखिनि आपलोक मैं देखने चेष्टा करिम। आपलोके भिडिओটো चाइ थाकिब और केनेकुवा पाय भिडिओर शेषत जनाले निश्चय ভাল লাগিব। काम करार आगत किछुमान सेफ्टी टुल्स आछे जेनेके आमार ग्लोव्स आछे मास्क आछे एबिलाक आगते आमी पिন্ধি ল'ব লাগিব। एटु सेफ्टीটো बहुत प्रयोजन হয় विशेषকৈ पेइंट কৰা কামত। प्रथमते आमी ग्लोव्सটো पिন্ধি লৈছোঁ। এইটো হ'ল আপোনাৰ ডাষ্ট মাস্ক। এইটো পিন্ধিলে আমি যিবিলাক পুটিং মানে সেন্ডিং কৰোঁ সেইবিলাক আমাৰ নাকেৰে নোসোমোৱাৰ কাৰণে এইটো আমি ইউজ কৰা যায়। এইটো এনেকৈ পিন্ধি লোৱা হয়। এইখিনি আগতে পুটিং লগোৱা গৈছে, এবাৰ সেন্ডিং কৰিছোঁ আৰু সেন্ডিং কৰিব লগা আছে, সম্পূৰ্ণ হোৱা নাই। এইখিনি আছে আৰু তলফালে এইখিনিও কৰা গৈছে, সেন্ডিং কৰা গৈছে আৰু অলপ কৰিব লাগিব, ফিনিশিং দিব লগা আছে। লগতে এইখিনিও আছে আৰু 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 এইফালে এইখিনিও কমপ্লিট হোৱা নাই। পুটিখিনি কিমান স্মুথ কৰিব লাগে সেই অনুপাতে আমাৰ ইয়াতে পেপাৰ আছে। পেপাৰটো আপোনাৰ নাম্বাৰ ৱাইজ আপোনাৰ থাকে 80, 120, 180, 320 এনেকৈ থাকে। এইটো লগাইছোঁ মই 80 নম্বৰৰ পেপাৰ। এইটো অলপ হাৰ্ড কাটিব, তাৰপাছত লগাব লাগিব আপোনাৰ 180, 320 এনেকৈ লগালে হ'ল। এতিয়া আমি পুটিংটো কাটি লওঁ। এইবাৰ মই ইউজ কৰিছোঁ অলপ স্মুথ কাটিঙৰ কাৰণে 180 পেপাৰটো ইউজ কৰিছোঁ। ইয়াতো আপোনাৰ সেম প্ৰসেসে হ'ব। প্ৰথমতে 80, তাৰপিছত 120, তাৰপিছত 180, তাৰপিছত আপোনাৰ ফিনিশিঙৰ কাৰণে 320 ইউজ কৰা যায়। ইয়াতো আপোনাৰ সেম প্ৰসেসে এপ্লাই হ'ব। মই আগতে যেনেকুৱাকৈ কৈছোঁ আপোনালোকক তেনেকুৱা। আমাৰ পুটি কাটিঙৰ কাম সম্পূৰ্ণ হ'ল প্ৰায়। এইফালে আপোনালোকে দেখা পাব, আপোনালোকক দেখাই দিছোঁ মই এইখিনি তো যিখিনি জেগাত আমাৰ ডেমেজ হৈছে সেইখিনি জেগাত পেইণ্ট কৰিম বা প্ৰাইমাৰ কৰিম। তাৰ বাবে আমি এইখিনি জেগাই খালী ৰাখি আপোনাৰ গোটেই গাড়ীখন আপোনাৰ কমপ্লিট লাগিব। এতিয়া আমি যিখিনি জায়গাত আমি প্ৰাইমাৰ এপ্লাই কৰিম সেইখিনি জায়গাত টিং কৰি পেলাই আপোনাৰ এইখিনি জায়গা প্লাষ্টিকখিনি আঁতৰাই দিব লাগিব। ইয়াতেও আপোনাৰ সেই সেম প্ৰসেসে ইউজ হ'ব, আমি ইউজ কৰিম। প্লাষ্টিকখিনি কাটি পেলাই আপোনাৰ সেইখিনি উলিয়াই পেলাই সেইখিনি আমি টেপিং কৰি দিম। এয়া আমি মাস্কিং টেপেৰে আমাৰ যিটো আপোনাৰ বাউণ্ডাৰী আছে সেইখিনি আমি টেপিং কৰি ল'লোঁ। দেখা পাইছে আপোনালোকে, ওপৰতে এইখিনি আমি কৰি ল'লোঁ। এতিয়া প্ৰাইমাৰ সম্পূৰ্ণ হ'ল। এতিয়া এইটো ড্ৰাই হওঁতে লাগিব মিনিমাম 6 ঘণ্টা আৰু যদি ইয়াক হিট দিওঁ তেনেহ'লে 2 ঘণ্টাৰ ভিতৰতে শুকাই যাব। এপ্লিকেশ্যন কৰাৰ কাৰণে আমি গোটেইখিনি ৰেডি কৰিলোঁ। আপোনালোকক আমি প্ৰাইমাৰ কাটিংটো আৰু ৱাশ্বিংটো নেদেখুৱালোঁ, ভিডিঅ'টো বহুত লম্বা হৈ যাব। তাৰ বাবে আমি এতিয়া প্ৰিণ্ট মাৰাৰ কাৰণে আমাৰ এতিয়া ৰেডি হৈ গৈছে।
এইটো আমাৰ দুটা পেনেল আছে এইখন গাড়ীত, এইটো ফেণ্ডাৰ বুলি কয় আৰু এইটো বাম্পাৰ বুলি কয়। আমাৰ অলমষ্ট ৰেডি আৰু এপ্লিকেশ্যনৰ আগতে আমি এইটো ভালদৰে বঢ়িয়াকৈ আপোনাৰ এইটো বঢ়িয়া স্মুথ কৰি ল'ব লাগিব। এইটো আকৌ এইফালেও আমি স্মুথ কৰি লৈছোঁ, ধুনীয়াকৈ মিলাই লৈছোঁ যাতে পেইণ্ট কৰাৰ পাছত কোনেও ধৰিব নোৱাৰে। এইখিনিও ধুনীয়াকৈ আমি মিলাই লৈছোঁ। প্ৰথম কোডটো হৈ গ'ল আমাৰ, আৰু ইয়াৰ পিছত আছে দ্বিতীয় কোড। দ্বিতীয় কোডৰ পিছত আপোনাৰ কি হয় ফিনিচিং কোডটো আহিব। তাৰপিছতহে আপোনাৰ সম্পূৰ্ণ চেপলৈ আহিব এখন গাড়ী পেইণ্ট কৰাৰ পাছত কেনেকুৱা হয় আপোনালোক মই দেখুৱাই আছোঁ। সো ভিডিওটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, আৰু যদি চেনেলটো মোৰ সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু কেনেকুৱা ভিডিও দিলে আপোনালোকে ভাল পাব জনালে নিশ্চয় ভাল পাম।
চ' আজিলৈ এৰিছোঁ, টাটা বাই বাই, জয় অসম।